একেদিনাই পৰিল নবমী আৰু দশমীৰ লগ্ন পূজা সমাপন কৰি দুৰ্গা মাক বিদায়ৰ দেশব্যাপী আয়োজন বিজয়া দশমীৰ পাৰ ভগা উৎসাহৰ মাজতেই পৰম্পৰা ৰক্ষা কৰি প্ৰান্তে প্ৰান্তে সেন্দুৰ খেল এইবাৰ পূজাত একেদিনাই নবমী আৰু দশমীৰ বিৰল সন্ধিক্ষ পুৱা দহ বাজি আঠাৱন্ন মিনিটলৈ আছিল নবমীৰ লগ্ন আজি পুৱা দহ বাজি আঠাৱন্ন মিনিটৰ পৰা দেওবাৰৰ পুৱা ন বাজি আঠ মিনিটলৈ দশমীৰ লগ্ন পুৱাৰে পৰা মণ্ডপসমূহত চলিছে দেৱী দুৰ্গাৰ পূজা অৰ্চনা হয় পুৱাই মহানৱমীৰ পূজা অৰ্চনাৰ পিছতেই হয় বিজয়া দশমী দশমীত বিসৰ্জনৰ বাবে কামৰূপ মহানগৰত সাজু কৰা হৈছে সাতাইশটা ঘাট সজাই পৰাই তোলা হৈছে প্ৰতিটো ঘাট কামৰূপ মহানগৰত এইবাৰ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব দেৱীৰ প্ৰতিমা বিসৰ্জন আজি কামৰূপ মহানগৰৰ সাতাইশটা ঘাটত বিসৰ্জন দিয়া হৈছে পাঁচপন্নখন পূজাৰ প্ৰতিমা লাচিত ঘাটত আজিৰ দিনটোত চলিছে ঊনত্ৰিশখনকৈ দেৱী প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া পাণ্ডুঘাটত আজিৰ দিনটোত হয় তিনিখনকৈ প্ৰতিমা বিসৰ্জন বশিষ্ঠ ঘাট আৰু সোণচালি ঘাটত হয় পাঁচখনকৈ প্ৰতিমা বিসৰ্জন ৰাজ্যৰ আন আন প্ৰান্ততো বিজয়া দশমীৰ দিনা দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জনৰ বাবে ঘাটসমূহ ব্যস্ত হৈ পৰিছে ডিব্ৰুগড় যোৰহাট তেজপুৰকে ধৰি ৰাজ্যৰ প্ৰায়বোৰ চহৰত উলহ মালহেৰে সম্পন্ন হয় প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া অৱশ্যে দশমীৰ লগ্ন দেওবাৰেও থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ অধিকাংশ পূজা কমিটীয়ে দেওবাৰে প্ৰতিমা বিসৰ্জনৰ সিদ্ধান্ত লৈছে মহানগৰীত দেওবাৰৰ দিনটোতে লাচিত ঘাটত হ'ব এশ তেইছখন পূজাৰ বিসৰ্জন হাউকুচি ঘাটত হ'ব ঊনত্ৰিশখন প্ৰতিমা বিসৰ্জন পাণ্ডুঘাটত হ'ব পোন্ধৰটাকৈ বিসৰ্জন এইসমূহ স্থানৰ লগতে মহানগৰীৰ মুঠ সাতাইশটা ঘাটত বিসৰ্জন প্ৰক্ৰিয়া সুকলমে সম্পন্ন হ'বৰ বাবে মহানগৰ প্ৰশাসনেও কটকটীয়া কৰি তুলিছে সকলো ব্যৱস্থা আমি আশা মানে যেতিয়া যিমান কথা পাতিছিলোঁ চাগে ৰাতি দহটালৈ আহিব আৰু বাকীখিনি কাইলৈ আৰু পৰহি কিছুমান যিমান মানে আমাৰ যিমান ট্ৰেফিক ডাইভাৰ্জন নাছিলে এম জি ৰোডৰ পৰা হওক এইপিনে পাণ্ডুফালেও ট্ৰেফিক ডাইভাৰ্জন যিটো আছে সেইটো আজিও পালন কৰা হৈছে আৰু কাইলৈতো আৰু বিশেষ পালন কৰা হ'ব কাইলৈ গোটেই দিনটো তেনেকৈ থাকিব এছ ডি আৰ এফৰ এন ডি আৰ এফৰ বোট আছে এইবাৰ আমি এন ডি আৰ এফৰ মানে ফিমেল হেৰিও আছে চুইমাৰ আৰু ৰেস্কিউৰ আছে আৰু ষ্টেণ্ড বাই টীম আছে পুলিচৰ ফালৰ পৰাও যথেষ্টমান ফ'ৰ্চ আছে আৰু ৰেম্পবিলাক আমি বনাইছোঁ এইবাৰ পানীৰ মানে নদীৰ পানীও অলপ বেছি আছে কাৰণে আমাৰ ইমাৰ্জেনত সহায়ো হৈছে ভালকৈ হৈ আছে কেৱল শনিবাৰে দেওবাৰে নহয় সোমবাৰ পৰ্যন্ত ৰাজ্যৰ বিভিন্ন স্থানত চলি থাকিব দেৱীৰ বিদায় পৰ্ব সেইবাবে তেৰ অক্টোবৰলৈ গুৱাহাটীত যান বাহন চলাচলৰ ক্ষেত্ৰত বিশেষ নিৰ্দেশনা দিছে যান বাহন আৰক্ষীয়ে লাচিত ঘাটলৈ দেৱী বিসৰ্জনৰ বাবে যাবলগীয়া বাহনৰ ক্ষেত্ৰতো নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে উল্লেখযোগ্য যে দশমী উপলক্ষে শনিবাৰৰ দিনটোত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰাৱণ দাহনৰ কাৰ্যসূচীও অনুষ্ঠিত হয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ